নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ সকলোকে। আৰু বহুতে সুধি আছে যে APDCLৰ এক্সামসমূহ কেতিয়া হ'ব আৰু এডমিট কেতিয়া দিব। তো আপোনালোকক মই জনাই দিওঁ যে আপোনালোকৰ এক্সামখিনি হ'ব 28 এপ্ৰিলত হ'ব। তো অলৰেডি আপোনালোকৰ যিটো APDCLৰ ৱেবছাইট হয় তাত জনাইছে 28 এপ্ৰিলত এক্সামখিনি পতা হ'ব, অফিচ কাম, ফিল্ড এচিষ্টেণ্ট, সহায়ক এক্সপিৰিয়েঞ্চখিনি। আৰু এডমিট কাৰ্ডসমূহ আপোনালোকে 2 এপ্ৰিলৰ পৰা ডাউনলোড কৰিব পাৰিব। হয়তো আপোনালোকে 2-3 দিন লেটো হ'ব পাৰে, কোনো কথা নাই। তো আপোনালোকে এডমিট কাৰ্ডসমূহ 2 এপ্ৰিলৰ পৰা পাব বুলি দিছে আৰু আপোনালোকে 28 এপ্ৰিলত এক্সামটো পাতিব। অফিচ কাম, ফিল্ড এচিষ্টেণ্ট আৰু সহায়কৰ যিখিনি এক্সপিৰিয়েঞ্চ থকা আছে তেওঁলোকৰ এক্সামটো হ'ব। তো ভিডিঅ'টো ইমানখিনি, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যোনখিনি ফ্ৰেণ্ডে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি চাইডৰ বেল আইকনটো দবাই ৰাখিব। তেতিয়া যিকোনো ধৰণৰ ইনফৰ্মেশ্যন আহিলে APDCLৰ ফালৰ পৰা মই আপোনালোকক লগালগ জনাই দিম। তো এতিয়ালৈ ভিডিঅ'টো ইমানখিনি, ধন্যবাদ।